हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालुक ब्लॉगर। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পটল আৰু আলুৰ আঞ্জা। পটল আৰু আলুৰ আঞ্জা মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া লৈছো মই পটল প্ৰায় মই 500 মান লৈছো, আলু লৈছো 2টা, পিয়াজ লৈছো 3টা, কেঁচা জলকীয়া কেইটামান লৈছো, শুকান জলকীয়া 2টা, তেজপাত এখিলা, নহৰু ফুটা প্ৰায় মই 15-20টা মান লৈছো আৰু আদা লৈছো। এতিয়া মই প্ৰথমতে আলু আৰু পটলখিনি কাটি লম। মই পটলখিনি অনকে অলপ ডাঙৰ সাইজত কাটিম এইটো হিচাপত। ইয়া আৰু আপোনালোকো এনেকৈ কাটি ল'ব ৰাউণ্ড কৈ। কাটি হৈ গ'ল আৰু এতিয়া কাটিম মই আলু মই এনেকৈ মাজেৰে দুফাল কৰি এয়া আকৌ চাৰিফাল কৰি লৈছোঁ আৰু এয়া মাজেৰে এনেকৈ দুটুকুৰা কৰি দিছোঁ। আলুখিনিও কুটি হৈ গ'ল। মই আপোনালোকক বিলাহী দেখুওৱা নাছিলোঁ আৰু এতিয়া মই বিলাহী এটা লৈছোঁ আৰু এই বিলাহীটো মই কুটি ল'ম। বিলাহীটো মই এতিয়া সৰুকৈ কুটি ল'ম, দেখুৱাইছোঁ মই আপোনালোকক। মই ইমানটো সাইজত বিলাহীখিনিও কুটি ল'ম। এতিয়া মই পিয়াজখিনি কুটি ল'ম, লগতে জলকীয়া আদা আৰু নহৰুখিনিও মই অকণমান থেতালি ল'ম। এতিয়া মই আদা নহৰুখিনিও পিচি হৈ গ'ল, লগতে পিয়াজখিনিও কুটিলোঁ আৰু গোটেইখিনি ৰেডি হৈ গ'ল। আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ। এয়া মোৰ এতিয়া কেৰাহী গৰম হৈ গ'ল আৰু কেৰাহীত দিছোঁ মই এতিয়া মিঠাতেল প্ৰায় মই 4 চামুচ বা 5 চামুচমান দিছোঁ। আপোনালোকেও জোখ অনুপাতেই দিব। এয়া এতিয়া মোৰ তেল গৰম হৈ গৈছে আৰু এতিয়া মই আলু আৰু পটলখিনি ফ্ৰাই কৰি ল'ম। মোৰ আলু আৰু পটলখিনি 50% ফ্ৰাই হৈ গ'ল আৰু এইখিনি মই এতিয়া কাঁহী এখনত উলিয়াই লৈছোঁ। আৰু যিখিনি তেল ৰৈ গৈছে এইখিনি তেলতে মই পিঁয়াজখিনি ভাজি ল'ম। দি দিম আদা নহৰু পেষ্ট, শুকান জলকীয়া, কেঁচা জলকীয়া পেষ্ট আৰু তেজপাতখিনি, আৰু এইখিনিও অলপ সময় ভাজি ল'ম। ইয়াত দিছোঁ মই আধা চামুচ হালধি পাউডাৰ, আধা চামুচ ৰেড চিলি পাউডাৰ আৰু দিছোঁ মই সোৱাদ অনুসৰি নিমখ, 1 চামুচ ধনিয়া পাউডাৰ, কাৰণে দিছোঁ মই কাশ্মীৰী ৰেড চিলি পাউডাৰ। মিক্স কৰি ল'ম। লগতে দি দিম এই বিলাহীখিনি। এতিয়া অকণমান পানী এড কৰি বিলাহীখিনি মই অলপ গলাই ল'ম। মোৰ মছলাখিনি সিজি গ'ল আৰু ইয়াতে এড কৰিম মই আলু আৰু পটলখিনি আৰু এইখিনি মছলাৰ লগত অলপ সময় আকৌ ভাজি ল'ম। আলু পটলখিনি মোৰ এতিয়া মছলাৰ লগত ভাজি হৈ গৈছেগৈ আৰু ইয়াত মই এতিয়া দিছোঁ গৰম মছলা মই 1 চামুচ দিছোঁ আৰু এইখিনি এতিয়া মিক্স কৰি ল'ম। আৰু এতিয়া মই পানী আধা গ্লাছ এড কৰি দিছোঁ আৰু এইখিনি প্ৰায় মই 5 মিনিটমান সিজাই ল'ম আৰু ইয়াত এতিয়া মই এখন ঢাকনি লগাই দিছোঁ। মোৰ এতিয়া পটলৰ চব্জি ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু আপোনালোকক এতিয়া মই সাৰ্ভিং বাউল এটাত সাৰ্ভ কৰি দেখুৱাইছোঁ। এয়া মোৰ পটলৰ চব্জি আপোনালোকক সাৰ্ভ কৰি দেখুৱাইছোঁ আৰু ইয়াত মই এতিয়া গাৰ্নিছ কৰিম ধনিয়া পাত। আৰু আপোনালোকো এনেকৈ ঘৰতে বনাই খাই চাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।